नमस्कार बंधु बान्धवी सकल मोर चेनेल अल टिप्स आसाम आपनालोक स्वागतम जानाइछो। बंधु बान्धवी सकल मोर आहिबलगा भिडिओबोर पाबोर बाबे सब्सक्राइब करि काखते थका बेल आइकनटो टिपि दिबो जाते मोर आपलोड करा भिडिओबोर आपना मोबाइलत नोटिफिकेशन जुगेदि पाइ गय थाके। बंधु बान्धवी सकल आजि मोर कथा पातिम एइ पाँच नामर लराय लक्ष्मी छोवाली पाय आरु धन टकार कोनो अभाव नहय। बंधुसकल आजि मोर आपनालोकर आगत इयार सम्बन्धे कबलै उलाइछो। इयार आगते आपुनि जदि मोर चेनेलत नतुन तेन्ते चेनेलटो सब्सक्राइब करि बेल बटनटो टिपि दिब आरु भिडिअटो भाल लागिले एटा लाइक करि दिए जेन। बंधुसकल आहक तेन्ते आमि भिडिअटो आरम्भ करू। बंधुसकल प्रथम आखरटोर पोरा जानिब पोरा जाय मानुजन केनेकुवा हब, जीवन संगी केनेकुवा हब। जनविश्वास अनुसरी एक पाँच नाम लड़ाए सदा लक्ष्मी छोवाली पाए। आहक आम जानि लौन कौन लड़ाए लक्ष्मी छोवाली पाए। बंधुसकल एक नम्बरते हल ए नाम लड़ा। ए नाम लड़ाए सदा लक्ष्मी छोवाली पाए। भूलटूक समर्थन नक सको समान चकुरे चायर अंतर बहुत चापा है। स्वामीक बहुत शुश्रूषा कर और ঘৰখন ভালদৰে ধৰিব পাৰে। এওঁলোক লক্ষ্মী স্বভাৱৰ হয়। বন্ধুসকল দুই নম্বৰতে হ'ল ডি নামৰ ল'ৰা। ডি নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এই ছোৱালীক সদায় আৱেগিক হোৱা দেখিবলৈ পোৱা যায়। এই ছোৱালীয়ে স্বামীক প্ৰতি মুহূৰ্ততে নজৰ ৰাখে আৰু বহুত ভাল পায়। ঘৰখনত সুখ শান্তিৰে ভৰাই তোলে। বন্ধুসকল তিনি নম্বৰতে হ'ল জে নামৰ ল'ৰা। জে নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এই ছোৱালী সদায় শান্ত স্বভাৱৰ হয় আৰু লক্ষ্মী স্বভাৱৰ হয়। তেওঁলোকে সকলো পৰিস্থিতিতে চলিব জানে। তেওঁলোকে সকলো সময়তে ভাল কাম কৰে। তেওঁলোকে পৰিয়ালটোক সুখী কৰি ৰখাব পাৰে। বন্ধুসকল চাৰি নম্বৰতে হ'ল পি নামৰ ল'ৰা। পি নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। তেওঁলোকে নিজৰ সমস্যা অতি সুন্দৰকৈ সমাধান কৰিব পাৰে। এওঁলোকৰ ভগৱানৰ প্ৰতি শ্ৰদ্ধা দেখা যায়। স্বামীৰ মৰম চেনেহ বান্ধোনত ৰখাব পাৰে। বন্ধুসকল পাঁচ নম্বৰতে হ'ল এছ নামৰ ল'ৰা। এছ নামৰ ল'ৰাই সদায় লক্ষ্মী ছোৱালী পায়। এওঁলোকে স্বামীৰ সকলো কথা বুজি পায়। স্বামীৰ দুখত দুখী আৰু সুখত সুখী হয়। এওঁলোকে ঘৰখন ভালদৰে ধৰি ৰাখিব পাৰে। বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।